हेलो फ्रेंड्स नमस्कार। आज मैं এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ৰেচিপিটো হৈছে মাছৰ সৈতে মই কলমৌ শাকৰ জোল বনাম। এয়া হৈছে মাছ। মই হালধি নিমখ খানি ৰেডি কৰি লৈছোঁ। এয়া হৈছে কলমৌ শাক। এয়া মই শাকখিনি কাটি ৰেডি কৰি ল'ম। মই প্ৰথমতে মাছখিনি ফ্ৰাই কৰি লওঁ। মই কেনেদৰে বনালোঁ প্লিজ মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু নতুন নতুন ৰেচিপিসমূহ পাবৰ কাৰণে কাষতে থকা বেল আইকনটো দবাই দিব, যাতে মোৰ নতুন ৰেচিপিসমূহ আপোনালোকে চাব পাৰে। মাছ কেইপিচ ফ্ৰাই কৰা হৈ গৈছে আৰু মই শাকখিনি তেল মাৰিবৰ কাৰণে এটা নহৰু লৈছোঁ আৰু অকণমান আদা কাটি ল'ম। তেল মাৰিবৰ কাৰণে এটা সৰু পিঁয়াজ কাটি লৈছোঁ আৰু তাত দিবৰ কাৰণে আদা আৰু এয়া নহৰু আধা থেতেলিয়াই লৈছোঁ, মানে একেবাৰে গুড়ি কৰি লোৱা নাই আৰু জলকীয়া 4টা কাটি লৈছোঁ আৰু এয়া শাক মুঠি ধুই পিনে মই এনেদৰে মিহিকৈ কাটি লৈছোঁ। শাকত সাধাৰণতে বেছিভাগ নহৰুৱে তেল মৰা হয়, নহৰুৱে তেল মাৰিলে ভাল আৰু, কিন্তু ইয়াত এতিয়া মই মাছো দিম সেইকাৰণে মানে পিঁয়াজো সৰু এটা কাটি লৈছোঁ আৰু লগত। ৰেডি কৰি লোৱা ইয়াত আদা নহৰু পিঁয়াজখিনি পিঁয়াজ নহৰুখিনি পকিছে। মই এতিয়া ইয়াতে হালধি দি দিছোঁ। হালধিখিনি যদি তেলতে দিয়া হয় মানে তেতিয়া ধুনীয়াকৈ মিলি যায় আৰু। শাকখিনি অলপ সময় ভাজি ল'ব লাগিব এনেদৰে সিজিবৰ কাৰণে। মই ইয়াত নিমখ দিছোঁ। মই এতিয়া 2 মিনিটমান সময় সিজিবৰ কাৰণে ঢাকি ৰাখিছোঁ। 2 মিনিটৰ পিছত মই এবাৰ মাজতে লৰাই দিওঁ। এতিয়া চাওক অলপ জহিছে শাকখিনি। দেখাত কিন্তু শাকখিনি নিসিজা আগতে লাগে দেখিবলৈ। বনাবলৈ বহুতেই ইজি হয় আৰু চিম্পুলকৈ মই বনাই দেখাইছোঁ আপোনালোকক। মই ইয়াত কোনো মছলা ব্যৱহাৰ নকৰোঁ। আপোনালোকে এনেদৰে বনাই খাই চাবচোন। মই আকৌ 2 মিনিটমানৰ কাৰণে ঢাকি ৰাখিছোঁ। মই আকৌ এবাৰ মাজতে লৰাই দিওঁ ভাজিখন। তাৰপিছত আধা সিজি গৈছে। ইয়াত এতিয়া মই পানী দিম। পানী দি অলপ সময় সিজাব লাগিব। সিজিবৰ কাৰণে মই 2 বাটি পানী ব্যৱহাৰ কৰিছোঁ ইয়াত। আৰু যি ফ্ৰাই কৰি ৰখা মাছ কেইপিচ ইয়াত মই দি দিছোঁ।
ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব শেষলৈকে আৰু ৰেচিপিটো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আপোনালোকে কাষতে থকা বেল আইকনটো ক্লিক কৰি মোৰ নতুন নতুন ৰেচিপিসমূহ চাবৰ কাৰণে এতিয়া মই 10 মিনিটমানৰ কাৰণে ঢাকি ৰাখিম সিজিবৰ কাৰণে 10 মিনিটৰ পাছত এয়া চাওক উতলিছে সিজিছে আৰু প্ৰায় কিন্তু শাকবিধ দেখাত মানে নিসিজাৰ দৰে হৈ থাকে কিন্তু কোমল হৈ গৈছে আৰু অকণমান সময় সিজিবৰ কাৰণে ৰাখিছোঁ মই চাৰিখিলা ধনিয়াৰ পাত লৈছোঁ মই তাত দিবৰ কাৰণে কলমৌ শাকৰ লগত মাছৰ জোল এয়া মোৰ ৰেডি হৈ গ'ল চব হৈ গ'ল আৰু এতিয়া মই ইয়াতে ধনিয়া পাত কেইখিলামান দি দিছোঁ এয়া চাওক ৰেডি হৈ গ'ল মই কেৰাহীৰ পৰা কাঢ়ি দিলোঁ বহুত ইজি আৰু চিম্পল হয় বনাবলৈ খাবলৈও সোৱাদ লগা হয় এনেদৰে বনাই খাবচোন আপোনালোকে আৰু মোৰ ভিডিঅ'টো যিসকলে শেষলৈকে চাই আছে তেওঁলোকলৈ ধন্যবাদ থাকিলে